মৰিগৰ পাকেটিপৰি সত্ৰত সম্প্ৰীতিৰ উজ্জ্বল নিদৰ্শন আৰু হিন্দু মুছলমান উভয় সম্প্ৰদায়ে উদযাপন কৰে শ্ৰীকৃষ্ণ দৌল মহোৎসৱ। দৌল মহোৎসৱ উপলক্ষে স্থানীয় মুছলমান সম্প্ৰদায়ৰ লোকেও পূৰ্ণ সহযোগিতা আগবঢ়ায় সত্ৰ পৰিচালনা সমিতিক। পাঁচদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'বলগীয়া দৌল মহোৎসৱৰ প্ৰস্তুতিৰ দায়িত্বও স্থানীয় মুছলমান লোকসকলে লৈছে। এই সন্দৰ্ভত অধিক খবৰ আমাক দিব আমাৰ সাংবাদিক ৰফিকুল ইছলামে। হয়, মই এই মুহূৰ্তত উপস্থিত আছোঁ মৰিগাঁও জিলাৰ মৈৰাবাৰীৰ গুৰুজনাৰ বহু স্মৃতি বিজড়িত এটা সত্ৰত। সেই সত্ৰ হৈছে পাতিকিবুৰী সত্ৰ। আৰু পাতিকিবুৰী সত্ৰত আমি প্ৰথমতে নিউজ লাইভৰ দৰ্শকক কিছু দৃশ্য দেখুৱাই লোৱা বিচাৰিছোঁ যে এই পাতিকিবুৰী সত্ৰতো শ্ৰীকৃষ্ণ দৌল মহোৎসৱ তেওঁলোকে উদযাপন কৰিবলৈ লৈছে। পাঁচদিনীয়া কাৰ্যসূচীৰে 17 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু সেই কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ দেখা গৈছে যে স্থানীয় যিসকল মুছলমান লোক আছে তেওঁলোকে আহি সহযোগ কৰিছে। পাতিকিবুৰী সত্ৰৰ চৌদিশে প্ৰায় 10 কিলোমিটাৰ ভিতৰত কোনো এঘৰো হিন্দু পৰিয়াল নাই বা কোনো হিন্দু লোক নাই, তথাপিও এই থানখন অক্ষত অৱস্থাত আছে, কোনো ক্ষতি হোৱা নাই, ইয়াৰ ভূমি কোনো বেদখল হোৱা নাই। গতিকে এই থানখনে এক সম্প্ৰীতিৰ বাৰ্তা কঢ়িয়াই আনিছে অসমবাসীলৈ। আৰু আমাৰ লগত সেই থান পৰিচালনা সমিতিৰ সম্পাদক আছে, আমি তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম। আমাৰ এই মৰিয়াবাৰী অঞ্চলৰ শ্ৰী শিয়ালী পুখুৰী পাতিকিবুৰী সত্ৰ গুৰুজনাৰ এই পবিত্ৰ জন্মস্থান আজিৰ পৰা বহু বছৰৰ আগতে আৱিষ্কাৰ হৈছিলে, যদিও ইয়াত বহু পিছ পৰি ৰৈছিল। বৰ্তমান চৰকাৰৰ দিনৰ পৰা এই থানখন উজ্জ্বল হৈ আহিছে। তাৰ লগে লগে আমাৰ ইয়াৰ চাৰিওফালে যিখিনি মুছলমান মানুহ আছে এই মুছলমান মানুহখিনি এই থানখন ৰক্ষণাবেক্ষণ কৰি আছে আজিলৈকে। এইবাৰো আমি আগৰ দৰেই দৌল মহোৎসৱ পাতিবলৈ যো জা কৰিছোঁ। এই দৌল উৎসৱৰ লগত সংগতি ৰাখি আমাৰ ইয়াতে পাঁচদিনীয়া কাৰ্যসূচী ৰংমেলা স্থাপন কৰা হৈছে। এই ৰংমেলাৰ সহযোগ সম্পূৰ্ণ মুছলমান ল'ৰাসকলেই বা যুৱকসকল বা বুঢ়া থেৰা সকলো ওলাই আহিছে। গতিকে তেওঁলোকে এই উৎসৱটি পালনত সহায় কৰিছে আৰু তেওঁলোকে এই উৎসৱটি অতি সুন্দৰভাৱে সামৰণি মৰালৈকে দায়িত্ব গ্ৰহণ কৰিছে। গতিকে হয়, ইয়াত দেখা গৈছে যে মৈৰাবাৰী যি পাতিকিবুৰী সত্ৰ, সেই সত্ৰত কিন্তু যি দৃশ্য দেখিবলৈ পোৱা যায় সেই দৃশ্য অসমৰ হয়তো আন সত্ৰত দেখিবলৈ পোৱা নাযায়। কাৰণ ইয়াত হিন্দু মুছলমানৰ মাজত কোনো ভেদাভেদ নাই, তেওঁলোকে মিলা প্ৰীতিৰ মাজেৰে এই থানখন পৰিচালনা কৰি আহিছে। আমাৰ লগত এজন স্থানীয় মুছলমান যুৱক আছে, আমি তেখেতৰ পৰা জানিব বিচাৰিম। চাওক, আমি এটা কথাই জানো, ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ, বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি হৈছে অসম। আজি মহাপুৰুষ শংকৰদেৱৰ জন্মস্থান হৈছে মৈৰাবাৰী পাতিকিবুৰী সত্ৰত। আমি সৰুৰে পৰা দেখা পাই আছোঁ যে আমাৰ যিটো সমিল মানে সম্প্ৰীতিৰ ভাৱ আমি ইয়াত নিদৰ্শন দেখা পাইছোঁ। আমাৰ খুবেই ভাল লাগে, আমি ইয়াত আহি পেলাই শান্তি পাওঁ, কাৰণ গুৰুজনাৰ স্মৃতি ইয়াত জড়িত হৈ আছে আৰু গুৰুজনাৰ প্ৰতি আমাৰ সদায় শ্ৰদ্ধাভাৱ আছে। আৰু অনাগত দিনতো যাতে যি হিন্দু মুছলমানৰ যি ঐক্যৰ এনাজৰীডাল যাতে দৃঢ় হৈ থাকে তাৰে আমি কামনা কৰিছোঁ। এটাই কামনা কৰিছোঁ, হিন্দু মুছলমানৰ যিটো ঐক্যৰ যিডাল